হেল্ল' ষ্টুডেণ্ট, আশা কৰোঁ তোমালোক ভালেই আছা আৰু নিজৰ অধ্যয়নবোৰ সঠিকভাৱে কৰি আছা। লৈ আহিছোঁ তোমালোকৰ বাবে আন এটা সহায়কাৰী ভিডিঅ'। এইটো ভিডিঅ'ত আমি দ্বিতীয়খন স্বশিক্ষণসমূলক ক্লাছ ছেভেনৰ ইংৰাজী বিষয়ৰ প্ৰশ্ন উত্তৰবোৰ আলোচনা কৰিম। স্বাগতম জনাইছোঁ তোমালোকৰে ইউটিউব চেনেল ৰে পথলৈ। ডিয়াৰ ষ্টুডেণ্ট, আৰু বহুতো দৰকাৰী ভিডিঅ' এইটো চেনেলত আহি আছে, সেইবিলাক পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰিব লাগিব। ষ্টুডেণ্ট, ভিডিঅ'টিৰ তলত ইয়াত চোৱাচোন ছাবস্ক্রাইব বোলা ৰঙাকৈ লিখা আছেনে? যদি আছে তাত টিপি দিয়া আৰু লগতে থকা বেলটোতো টিপি অল অপশ্যনটোত টিপি দিয়া। এতিয়া গোটেইবোৰ ভিডিঅ' পাই যাবা। ছাত্ৰ-ছাত্ৰীসকল, আৰু দেৰি নকৰাকৈ প্ৰশ্নোত্তৰকেইটা চাই লওঁ আহা।
ডিয়ার স্টুডেন্ট, ভিডিওটি যদি তোমাক অলপ সহায় করেছে প্লিজ চ্যানেলটো সাবস্ক্রাইব করে বেল আইকনত ক্লিক করা, যদি এতিয়াও করা নাই পরবর্তী ভিডিওবোৰ পাবলৈ, আৰু তোমালোকৰ বন্ধুসকলকো সহায় করা ভিডিওটি শেয়ার করি। থ্যাংকস ফর ওয়াচিং, হ্যাভ গুড টাইমস।